মথুৰাৰ পৰা উলহ মালহেৰে ঈদ উদযাপন। আজি সমগ্র ভারতবর্ষের লগতে বিশ্বৰ অধিকাংশ দেশত উলহ মালহেৰে পালন কৰা হৈছে ইসলাম ধর্মাবলম্বী লোকসকলৰ পবিত্র ঈদ উল আজহা। রাজ্যৰ অন্যান্য ঠাইৰ লগতে চৰাইদেউ জিলাৰ বিভিন্ন ঠাই ধর্মীয় পরম্পরাগতভাবে ইসলাম ধর্মাবলম্বী লোকসকলে উদযাপিত কৰিছে ঈদ উল আজহা। পবিত্র ঈদ উল আজহা উপলক্ষে মথুৰাপুৰ জামে মসজিদত সমূহীয়াভাৱে ত্যাগৰ বাণীৰে সম্পন্ন কৰিলে ঈদৰ নামাজ। প্ৰতিকূল বতৰৰ বাবে ঈদগাহ ময়দানৰ পৰিৱৰ্তে মথুৰাপুৰ জামে মসজিদত ঈদৰ নামাজ অনুষ্ঠিত কৰা হয়। বিশ্ব শান্তির লগতে ভাতৃত্ব বোধেরে সকলোরে মঙ্গল কামনা করে সম্পন্ন করিলে সমূহীয়া ঈদর নামাজ। আজি ঈদর নামাজ পড়ায় মথুরাপুর জামে মসজিদর পেস ইমাম হাফিজ মৌলানা এনামুল হকে। ঈদর নামাজের পিছতে ইজনে সিজনক আলিঙ্গন করে পরম্পরাগত ভাতৃত্ববোধর নিদর্শন প্রদর্শন করে। আসসালামু আলাইকুম রহমতুল্লাহ। আপনার এই আদিত্য চ্যানেলের যোগেদি সমূহবাসীল ঈদর শুভেচ্ছা জ্ঞাপন করলো। এই ঈদটো হৈছে এটা ত্যাগৰ উৎসৱ, যিটো ত্যাগ নেকি আল্লাহ পাক ৰব্বুল আলামিনে যি পৰীক্ষা হজৰত ইব্ৰাহিম আলাইহিস সালাতু ছালামৰ ওপৰত লৈছিলে আৰু যাৰ জৰিয়তে আল্লাহ পাকে এই কুৰবানী আমাৰ ওপৰত প্ৰচলন কৰিছে। এই ঈদৰ জৰিয়তে আল্লাহ পাকে আমি সমাজত আমাৰ মাজত মিলা প্ৰীতি সম্প্ৰীতিৰ ভাৱ যেন অটুট ৰাখে তাৰে কামনা কৰিলোঁ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।